কি কৰিবা ফাৰ্ষ্ট ছেমতে ভালকৈ যিমান ভালকৈ পঢ়িব পাৰা মানে ষ্টাৰ্ট কৰিব পাৰা চ' সেইখিনি কৰি দিবা আৰু ল'ব পাৰা ছ' কলেজ ট্ৰাঞ্চফ ট্ৰাঞ্চফাৰৰ প্ৰচেছটো প্ৰায় এনেকুৱা থাকে চ'ৰ্চে তোমাৰ প্ৰভাইড কৰিব পাৰে মানে কিছুমানটো লিগেল থাকে কিছুমান মানে স্কেমাৰ কিছুমান থাকে মানে তোমাৰ এনেই গুগলৰ পৰা কিছুমান পি ডি এফ ডাউনলোড কৰি আপলোড কৰি দিব চ' সেনেকুৱা থাকে সেইখিনিৰ পৰা তোমালোকে বাচি থাকিবা আজি আমি ভিডিঅ'টো কথা পাতিম কলেজ ট্ৰাঞ্চফাৰ আৰু কেনেকৈ তোমালোকে চি জি পি এ এইট পইণ্টাৰ মেইনটেইন ৰাখিব পাৰিবা চ' ভিডিঅ'টোত মেইনলি এইকেইটা কথাই ডিছকাছ কৰিম চ' ভিডিঅ'টো ভালকৈ চাই দিব প্ৰথমতে আমি আহোঁ চি জি পিয়ে কেনেকৈ আমি এইট পইণ্টৰ মেইনটেইন কৰিব পাৰোঁ যেতিয়া তোমালোকে এতিয়া ফাৰ্ষ্ট কলেজ যাবা আৰু যেতিয়া তোমালোকে একদম কলেজ ওলোৱা সময় হ'ব তেতিয়া তোমালোকৰ গোটেই ছেমিষ্টাৰত যিমানবোৰ মাৰ্কছ পালা সেইবোৰ এগ্ৰিকেট কৰি কৰি এটা চি জি পি এ লোৱা হ'ব আৰু সেই চি জি পি এটো বেচিছত তোমাৰ কিছুমান পি এছ ইউত থাকে ছিক্স পইণ্ট ছিক্সৰ পৰা ছিক্স পইণ্ট ফাইভ লাগে চি জি পি এ কিছুমান কোম্পেনীয়ে তোমালোকক বিচাৰিব চেভেন পইণ্ট ফাইভৰ পৰা এইট চি জি পি এ চ' এনেকৈ ভেৰি কৰে তো আমি মেইনলি ডিছকাছ কৰিম যে এইট এইট চি জি পি এটো আমি কেনেকৈ মেইনটেইন কৰিব পাৰোঁ চ' যেতিয়া তোমালোকে এতিয়া কলেজত যাবা তাত তোমালোকৰ দুটা গ্ৰুপ থাকিব এটা গ্ৰুপ এ এটা গ্ৰুপ বি ত' গ্ৰুপ এৰ ছাবজেক্টবোৰ কেনেকুৱা থাকে কেমেষ্ট্ৰী মেথ বি ডাব্লি পি এছ পি চি এনেকৈ তোমালোকৰ ছাবজেক্ট থাকিব তাৰপৰা গ্ৰুপ বি থাকিব ফিজিক্স মেথছ ইঞ্জিনিয়াৰিং মেকানিক্স ইঞ্জিনিয়াৰিং গ্ৰাফিক্স তো এনেকৈ ছাবজেক্ট থাকিব ত' এই ছাবজেক্টবোৰত তোমালোকে কেনেকৈ গম পাব যে কোনটো বেছিকৈ পঢ়িব লাগে তোমালোকে যেতিয়া চিলেবাছখন চাবা তোমালোকৰ যোনখন ফাৰ্ষ্ট ইয়েৰ চিলেবাছ ত' চিলেবাছখন চালে তোমালোকে দেখিবা যে ছাবজেক্ট ৱাইজ মডিউল দিয়া থাকিব মানে এটা ছাবজেক্টত পাঁচটা মডিউল থাকিব পাৰে তিনিটা মডিউল থাকিব পাৰে কিছুমান সাতটা মডিউল থাকিব পাৰে চ' এনেকৈ মডিউল দিয়া থাকিব সেই মডিউলৰ যদি তুমি এতিয়া ফাৰ্ষ্ট কথা কিছুমান থাকিবা তোমালোকৰ যিসকলে পূৰা ভালকৈ পঢ়িব আৰু কিছুমানে থাকিব চিলেক্টিভ পঢ়িব মানে চব নপঢ়ে চিলেক্টিভ কিছু চিলেক্টিভ কিছুমান মডিউল থাকিব সেইখিনি পঢ়িব চ' সেইখিনি পঢ়িলেও মানে এইট পইণ্ট এট চি জি পি আহি যায় আৰু যিসকলে পূৰা প্ৰথমবাৰ ভালকৈ পঢ়িবা তেওঁলোকৰ কাৰণে ইমান মানে টেনশ্যন নহয় যে তোমালোকে এইট চি জি পি কেনে মেইনটেইন কৰিবা যদি ভালকৈ পঢ়া তোমালোকে পাই যাবা ত' মই যোনটো ছেকেণ্ড পাৰ্ট আছে চিলেক্টিভ কেনে পঢ়িব লাগে ত' সেইখিনি কথা পাতিম চ' মডিউলত তোমাৰ এটা থাকিব আৱাৰ্ছ দিয়া থাকে মানে কিমান ঘণ্টা সেই মডিউলটোত পঢ়াব তোমালোকৰ উইকলি চ' সেইখিনি দিয়া থাকে কিছুমানত থাকে ওঠৰ ঘণ্টা কিছুমানত দহ ঘণ্টা সাত ঘণ্টা তিনি ঘণ্টা এনেকৈ থাকিব পাৰে চ' সেই যোনটো আৱাৰ দিয়া থাকে সেইটো হিচাপত তোমাৰ মডিউলটোৰ পৰা বেছি মাৰ্কছ আছে বেছি মাৰ্কছ বুলিয়ে নহয় মানে ইম্পৰ্টেঞ্চটো বেছি বেছি থাকে চ' কিছুমান কোনোবা এটা মডিউলত যদি তোমাৰ এইটিন আৱাৰ্ছ আছে চ' সেই মডিউলটো তোমাৰ বেছি ইম্পৰ্টেণ্ট হ'ব যোনটো যোনটো তোমাৰ থ্ৰী আৱাৰ দিয়া আছে তাতকৈ তোমাৰ এইটিন আৱাৰ যোনটো দিয়া আছে মডিউল সেইটো তোমাৰ বেছি ইম্পৰ্টেণ্ট হ'ব চ' সেনেকৈ তোমালোকে মডিউলখিনি চিলেক্ট কৰিব পাৰা যদি তোমালোকৰ পাঁচটা মডিউল দিয়া আছে কোনোবা এটা পাৰ্টিকুলাৰ ছজেক্টত ধৰোঁ আমি মেথছৰ দিয়া আছে পাঁচটা মডিউল তাৰ পাঁচটা মডিউলৰ যদি তুমি তিনিটা মডিউলো ভালকৈ কমপ্লিট কৰি যোৱা তেতিয়া তোমাৰ এইট চি জি পি আহিব বুলি তাৰ পূৰা গেৰে গেৰেণ্টি থাকে মানে কাৰণ আমাৰ যোনটো আষ্ট্ৰ আণ্ডাৰ্থ হয় তাত তোমাৰ ছেভেণ্টি মাৰ্কচৰ ভিতৰত টুৱেণ্টি ফাইভ মাৰ্কছ লাগে আমাক পাছ কৰিবলৈ আৰু সেই চেভেণ্টিৰ ভিতৰত যদি তুমি ফিফটি ওপৰত পোৱা তেতিয়া তুমি পাবা আৰু যোনটো বাকী ৰেষ্ট থাৰ্টি মাৰ্ক থাকে সেইটো আমাৰ ছেচনেলৰ পৰা আহে বা ক্লাছ টেষ্ট যোনবোৰ হয় আৰু এচাইনমেণ্ট সেই দুটা বস্তুৰ পৰা আহে চ' আল্টিমেটলি যোনটো তোমাৰ মাৰ্কছটো মিলেগৈ যদি তুমি থাৰ্টিৰ ভিতৰত এৰাউণ্ড টুৱেণ্টি ওপৰতো পোৱা আৰু চেভেণ্টিৰ ভিতৰত ফিফটিৰ ওপৰত পোৱা তেতিয়া তোমাৰ অ'ভাৰঅল মাৰ্কচ কিমান হয় ছেভেণ্টি ওপৰত হয় আৰু আমি ইয়াত যেনেকৈ মাৰ্কছটো কাউণ্ট হয় সেইটো হায়াৰ ছেকেণ্ডেৰী লিখিয়াকৈ কাউণ্ট নহয় ইয়াত তোমাৰ এনেকৈ থাকে যদি তুমি ছেভেণ্টিৰ ওপৰত পোৱা তেতিয়া তোমাক এ বুলি ধৰে এইট্টিৰ ওপৰত পোৱা তেতিয়া তোমাক এ প্লাছ বুলি ধৰে আৰু যদি তুমি নাইণ্টিৰ ওপৰত পোৱা তেতিয়া তোমাক আউট ষ্টেণ্ডিং বুলি ধৰে মানে অ' চ' তেতিয়া আমি ছেভেণ্টিৰ ওপৰত পালে এ পাম চ' এ গ্ৰেড পাম আৰু এ মানে কি বুজায় এইট পইণ্টাৰ এ প্লাছ মানে নাইন পইণ্টাৰ আৰু অ' মানে টেন পইণ্টাৰ ঠিক আছে তো তেতিয়া আমাৰ কি পোৱা যাব আমি চব ছাবজেক্ট যদি আমি চব ছাবজেক্টতে ছেভেণ্টিৰ ওপৰত পাওঁ তেতিয়া আমাক এইট পইণ্টাৰ ধৰা হ'ব আৰু তাতে তুমি কিছুমান কোনোবা এখন ছাবজেক্টত নাইণ্টিও পাই যাব পাৰা বা তাতকৈ বেছিও পাব পাৰা আৰু কোনোবা এখনত তাতকৈ কমো পাব পাৰা ত' সেইখিনি বস্তু মিল খাই লাষ্টত আমি এইট পইণ্টাৰটো পাবলৈ ভাল হয় তো তোমালোকে এইখিনি বস্তু ফ'ল' কৰিব পাৰা যে জাষ্ট কেইটামান পাৰ্টিকুলাৰ মডিউল চিলেক্ট কৰি সেইকেইটা ভালকৈ পঢ়ি বা কমপ্লিট গোটেইকেইটা মডিউলো পঢ়িব পাৰা যদি এনেকৈ পঢ়া তোমাৰ এইট পইণ্টাৰ্ছ জি পিয়ে তুমি থ্ৰু আউট দ্য জাৰ্ণি মেইনটেইন কৰি ৰাখিব পাৰিবা যদি তোমালোকে ফাৰ্ষ্ট ইয়েৰতে ভালকৈ নপঢ়া তেতিয়া তোমাৰ কি হ'ব পাৰে ফাৰ্ষ্ট ইয়েৰ ফাৰ্ষ্ট ছেম বা ছেকেণ্ড ছেমত বেগ আহিব পাৰে আৰু সেই বেগটো আমি কেতিয়া দিব লাগিব থাৰ্ড ছেম আৰু ফৰ্থ চেমত ত' এইটো ছিটুৱেশ্যনত কি হ'ব যেতিয়া তুমি ফাৰ্ষ্ট চেমৰ বেগটো থাৰ্ড চেমত দিব লাগিব তেতিয়া তোমাৰ থাৰ্ড চেমত তুমি যোনটো তোমাৰ ব্ৰাঞ্চ থাকিব সেই ব্ৰাঞ্চটোৰ যোনবোৰ ছাবজেক্ট থাকে সেইবোৰ ছাবজেক্ট নতুনকৈ ইণ্ট্ৰডিউছ হ'ব চ' সেইখিনি ছাবজেক্টছৰ লগত তুমি ফাৰ্ষ্ট চেমৰখিনিও যদি আকৌ পঢ়িবলগীয়া হয় তেতিয়া তোমাৰ কি হ'ব প্ৰেছাৰটো বহুত বাঢ়ি যাব চ' প্ৰেছাৰটো বাঢ়ি যাব সেইকাৰণে তোমালোকে কি কৰিবা ফাৰ্ষ্ট ছেমতে ভালকৈ যিমান ভালকৈ পঢ়িব পাৰা মানে ষ্টাৰ্ট কৰিব পাৰা চ' সেইখিনি কৰি দিবা আৰু সেইখিনি পঢ়িবৰ কাৰণে তোমাৰ দুটা চ'ৰ্চ থাকে মেইনলি তুমি ইউ ইউটিউব ফ'ল' কৰিবা চ' ইউটিউবেই ফ'ল' কৰিবা চ' ইউটিউবৰ পৰা মানে অলম'ষ্ট বস্তুখিনি ভালকৈ শিকিব পাৰিবা আৰু ছেকেণ্ড থাকে নোটছ চ' ক্লাছৰ নোটছ হ'ব পাৰে বা তোমালোকে কিছুমান নোটছ বেলেগ বেলেগ কলেজৰ পৰা ল'ব পাৰা এইখিনিতো মই প্ৰভাইড কৰোঁ ত' সেইখিনিৰ কাৰণে তোমালোকে লিংক এটা দিয়া আছে তাত জইন হ'ব পাৰা আৰু কিছুমান আননোন চ'ৰ্ছে তোমাৰ প্ৰভাইড কৰিব পাৰে মানে কিছুমানটো লিগেল থাকে কিছুমান মানে স্কেমাৰ কিছুমান থাকে মানে তোমাৰ এনেই গুগলৰ পৰা কিছুমান পি ডি এফ ডাউনলোড কৰি আপলোড কৰি দিব চ' সেনেকুৱা থাকে সেইখিনিৰ পৰা তোমালোকে বাচি থাকিবা ত' এই দুটা মেইন চ'ৰ্চেছ ফল' কৰিবা এটা হ'ল ইউটিউব এটা হ'ল তোমাৰ কলেজৰ নোটছ চ' অলম'ষ্ট কলেজৰ নোটছখিনি পঢ়িলেও হৈ যায় আৰু সেইটোতো যদি তুমি বুজি নোপোৱা তেতিয়া তুমি যাবা ইউটিউবলৈ চ' ইউটিউবত পূৰা ক্লিয়াৰ কৰি দিয়ে ত' এতিয়া মই কেইটামান ইউটিউব চেনেলৰ নাম বা ইউটিউব চেনেল কেইটামানৰ নাম ক'ম যিকেইটা তোমালোকে ফ'ল' কৰিব পৰা তাত পূৰা ভালকৈ পঢ়াই দিয়া আছে চ' ফাৰ্ষ্টটো হ'ল আমাৰ টিকলিছ একাডেমী বুলি আছে ছেকেণ্ড যাবা তোমালোকে গেট একাডেমী তাৰপৰা তোমালোকে ফ'ল' কৰিব পৰা মেথছৰ কাৰণে জি পি মানে গাজেন্দ্ৰ পুৰোহ বুলি আছে আৰু এজন আছে তোমাৰ ভগৱান সিং বিশ্বকৰ্মা এনেকৈ আছে তোমালৈ ছাৰ্চ কৰি ল'ব পাই যাব আৰু চি প্ৰগ্ৰেমিঙৰ কাৰণেও কিছুমান চেনেল আছে সেইখিনি মই পিছত দি যাম তো মেইনলি এইটোৱেই হ'ল যে তুমি যদি এইট চি জি পি মেইনটেইন কৰিব আছে থ্ৰু আউট ইয় মানে অল চেমিষ্টাৰ কাৰণ চেমিষ্টাৰ ৱাইজ আমাৰ আহে এছ জি পিয়ে এছ জি পি মানে চেমিষ্টাৰ গ্ৰীড পইণ্ট এভাৰেজ চ' আল্টিমেটলি তুমি আঠটা চেমিষ্টাৰত যিমানবোৰ এছ জি পি এ পাবা সেইবোৰ মিলাই মেলি তোমাৰ চি জি পি এটা ওলাব চ' সেই চি জি পি এ তুমি মানে চেমিষ্টাৰ ৱাইজ যোনখিনি আমাৰ এছ জি পি এ থাকে তাত এইট পইণ্টাকৈ মেইনটেইন কৰি গৈ থাকিব লাগিব ত' ঠিক আছে নেক্সট হ'ল আমাৰ কলেজ ট্ৰাঞ্চফাৰ চ' সেইখিনি কথা এতিয়া আমি ডিছকাছ কৰিম আমি যেতিয়া চাওঁ কলেজ ট্ৰাঞ্চফাৰৰ কথা তেতিয়া তোমালোকে যেতিয়া ফাৰ্ষ্ট কাউঞ্চিলিঙত বহুতে ছিট পাবা বা ফিফ কাউঞ্চিলিঙলৈকে বা স্পট কাউঞ্চিলিঙতো হওক বহুতে ছিট পাবা ত' তাৰপৰা কি হ'ব তোমালোকে যোনখন কলেজ বিচাৰিছা সেইখনত নাপাবও পাৰা আৰু সেইটো কাৰণে এটা চল মানে চলিউচন আছে যে তুমি সেইখন কলেজৰ পৰাও বেলেগত যাব পাৰা সেইটো হ'ল আমাৰ ট্ৰাঞ্চফাৰ চ' ট্ৰাঞ্চফাৰ তোমাৰ দুবাৰ হয় এবাৰ তুমি যেতিয়া ফাৰ্ষ্ট ছেম যাবা ফাৰ্ষ্ট ছেমত যেতিয়া তুমি কলেজত জাষ্ট সোমাবা তেতিয়া ফাৰ্ষ্ট ছেমৰ অলপ মানে মাজৰ ভাগত মিড টাইমত কলেজৰ পৰা ন'টিছ আহিব কলেজবোৰে এখন ন'টিছ উলিয়াই যে কোনে কোনে ট্ৰাঞ্চফাৰ ল'ব বিচাৰিছে ছ' সেইটো ট্ৰাঞ্চফাৰ হয় তোমাৰ চি ডাব্লি ৰেংকৰ বেচিছত ঠিক আছে চি ডাব্লি ৰেংকৰ বেচিছত তোমাৰ সেইটো ট্ৰাঞ্চফাৰ হ'ব আৰু কিছুমান থাকে ছেইম কলেজত ব্ৰাঞ্চটো ট্ৰাঞ্চফাৰ কৰিব বিচাৰে মানে কলেজ একেখনতে থাকিব খালী জাষ্ট ব্ৰাঞ্চটো চেঞ্জ কৰিব বিচাৰে ছ' সেইটো তোমাৰ ছেকেণ্ড চেমৰ ছেকেণ্ড চেমৰ পাছত যেতিয়া তুমি ছেকেণ্ড চেমৰ এক্সাম দিবা তাৰপিছত তোমাৰ এটা নিজৰ কলেজে এখন ন'টিছ দিব তাত তুমি এপ্লাই কৰি মেলি নিজৰ নিজৰ যোনটো ব্ৰাঞ্চ আছে কলেজৰ ভিতৰতে চেঞ্জ কৰিব পাৰিবা ইয়াত তোমাৰ চাই এছ জি পি তোমাৰ যোনটো ফাৰ্ষ্ট ছেম ছেকেণ্ড চেমৰ মাৰ্কছ থাকিব সেইটো তোমাৰ চাই চ' ইয়াত তুমি বেকলগ নাৰাখিব চাবা তেতিয়া বেছি ভাল হয় আৰু যোনটো ছেকেণ্ড চেমতে আৰু এটা তোমাৰ ন'টিচ আহে যোনটো ডি টি এও দিয়ে সেইটো তোমাৰ এছ জি পি এ বেচিছত কলেজ ট্ৰাঞ্চফাৰ হয় চ' সেইটো তোমালোকে এপ্লাই কৰিব পাৰা খালি এইটো মাজে মাজে ওলায় বেছিভাগ ইমান নোলায় খালী এই প্ৰথম যোনটো আছে তোমাৰ ফাৰ্ষ্ট ছেমৰ মাজৰ ভাগত এটা কলেজৰ ন'টিছ আহে কলেজ ট্ৰাঞ্চফাৰৰ কাৰণে চ' সেইটোৰ থ্ৰু দি তুমি কলেজ ট্ৰাঞ্চফাৰ ল'ব পাৰা চ' কলেজ ট্ৰাঞ্চফাৰ ট্ৰাঞ্চফাৰৰ প্ৰচেছটো প্ৰায় এনেকুৱা থাকে ফাৰ্ষ্ট কলেজ পাবা তাৰপৰা কলেজ যোনখনত তুমি পাবা তাৰপৰা এটা ন'টিফিকেশ্যন আহিব বা ডি টি এ ন'টিফিকেশ্যন দিব বা ময়ো জনাই থাকিম ত' তাৰ পৰা তোমালোকে এপ্লাই কৰিব লাগিব বহুতে এপ্লাই কৰিব তাৰ ভিতৰত যাৰ ৰেংক ভাল সি ট্ৰাঞ্চফাৰ হ'ব আৰু ট্ৰাঞ্চফাৰ হ'লে তুমি ন' ব্ৰাঞ্চ পাবা মানে তোমাক কোনো ব্ৰাঞ্চ নিদিয়ে জাষ্ট কলেজখনৰ এলটেড হ'ব পাৰিবা আৰু তোমাৰ যোনটো মাৰ্কছ থাকিব সেই মাৰ্কছৰ হিচাপত তোমাক এটা ব্ৰাঞ্চ দিয়া হয় চ' কলেজ ট্ৰাঞ্চফাৰ প্ৰচেছখিনি প্ৰায় এনেকুৱাই হয় আৰু চি জি বি যোনখিনি আছে আমাৰ আৰু চি জি বিৰ কাৰণে প্ৰচেছখিনি এইখিনি চ' এইটো ভিডিঅ' তোমালোকে ভালকৈ যদি চাই চা তেতিয়াহ'লে তোমালোকৰ এইট চি জি পি অহাৰ পৰা কোনেও ৰখাব নোৱাৰে চ' আজি ভিডিঅ'টো ইমানেই আছিলে থেংক ইউ